যদি আমৰ আচাৰ কোনোবাই প্ৰথমবাৰৰ কাৰণে বনাম বুলি ভাবিছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। প্ৰথমতে মই লৈছোঁ 2 কেজি আম, ইয়াত দেখিছে, আৰু এইখিনি আছিলে কিন্তু সেইখিনি বেছি পকি গ'ল, মানে থৈ দিয়াৰ কাৰণে বেয়া হ'ল, সেইকাৰণে ফ্ৰেছ 2 কেজি আম লৈছোঁ। ইয়াত দেখিছে অলপ পাৰতে ফাটিলে কাৰণে ফটা ফটা দেখাইছে। এতিয়া ভালকৈ ধুই ল'লোঁ, ধুই মেলি পানীখিনি একেবাৰে শুকাই যাবলৈ দিলোঁ, যিখিনি ধোৱা পানীখিনি শুকাই যাবলৈ দিব লাগে, সেইটো ফাৰ্ষ্ট ষ্টেপ হয়। ভালকৈ ধুব লাগে আৰু আমত যিখিনি পানী লাগি থাকে সেইখিনি শুকাবলৈ দিব লাগে। এতিয়া ভালকৈ শুকোৱাৰ পাছতে আমবোৰ নিজৰ যিটো পচন্দৰ চাইজ হয় সেইমতে কাটি ল'ব, আৰু কটাৰ পাছত কি কৰিব আপোনালোকক দেখাই আছোঁ। এয়া দেখিছে, আপোনালোকে যিকোনো চাইজত কাটিব পাৰে, অকণমান মোটাকৈ কাটিব, মানে অলপ ডাঙৰকৈ কাটিব, বেছি পাতলা হ'লে পাছলৈ টান হৈ যায় আৰু খাবলৈ বেয়া হৈ যায়। এয়া দেখিছে কাটিছোঁ, আৰু আমখিনি অলপ টান হৈছে আৰু গুটিবোৰ মানে টান হৈছে, আৰু বেছি দিনৰ পাছত হয়তো আচাৰ বনাব পৰা নহ'ব, আৰু সেইকাৰণে যদি আপোনালোকে কোনোবাই আচাৰ বনোৱা নাই তেতিয়াহ'লে এতিয়াই বনাই থ'ব পাৰে, আৰু এবছৰ বা 2 বছৰৰ কাৰণেও খাব পাৰে। আমখিনি এনেকৈ ধুনীয়াকৈ চাইজত কাটি ল'লোঁ। এয়া দেখিছে, এতিয়া কটা আমখিনি ডাঙৰ পাত্ৰ এটাত লৈ লৈছোঁ। এয়া দেখিছে, ডাঙৰ পাত্ৰ এটাত লৈ লৈছোঁ, আৰু নিমখ দিম। এতিয়া নিমখ এনেকুৱা পৰ্যায়ত দিব লাগে যাতে গোটেই আমত নিমখখিনি সোমাই ধুনীয়াকৈ, আৰু যদি ভালকৈ নিমখ সোমায় তেতিয়াহ'লে আচাৰখিনি বহুত দিনলৈকে ভাল হৈ থাকে। সেইকাৰণে ভালকৈ নিমখ দিছোঁ, প্ৰায় আধা কাপমান দিছোঁ নিমখ, আপোনালোকে নিজে অনুমান কৰি দি ল'ব। এয়া দেখিছে নিমখ দিছোঁ, নিমখ দিয়াৰ পাছত ভালকৈ সেনাই দিব লাগে, আৰু গোটেই ৰাতি মই এনেকৈ থৈ দিম। আৰু যদি আপোনালোকৰ সময় কম তেতিয়াহ'লে এনেকৈ 4-5 ঘণ্টা থোৱাৰ পাছত আপোনালোকে আচাৰৰ প্ৰস্তুতি চলাব পাৰে। এতিয়া দেখিছে গোটেই ৰাতি তিওৱাৰ পাছত, মানে নিমখত থোৱাৰ পাছত এয়া দেখিছে ৰাতিপুৱা পানী কিমান ওলাই আহিছে। এতিয়া এইখিনি মই ৰ'দত শুকাম, আৰু এইকেইদিন ইমান বেছি গৰম আৰু ৰ'দ, সেইকাৰণে আচাৰ থ'বলৈ ভাল হৈছে, কিন্তু মানুহৰ যথেষ্ট কষ্ট হৈছে। সেইকাৰণে আপোনালোকে পানী খাই থাকিব আৰু নিজৰ শৰীৰটো হাইড্ৰেট কৰি ৰাখিবলৈ যত্ন কৰিব। এয়া দেখিছে আমখিনি মই এতিয়া উলিয়াইছোঁ ডলাখনত আৰু ৰ'দাম, আৰু ইমান চোকা ৰ'দ 2 ঘণ্টামান থ'লেই ভাল হৈ যাব, সেইকাৰণে ভাবিছোঁ 2 ঘণ্টা মেক্সিমাম থ'ম। আৰু এয়া দেখিছে মই প্ৰথমতে ৰ'দত এয়া দিছোঁ, কিন্তু এইডোখৰ ৰ'দ পৰা নাই, তথাপিও কিমান মানে ফৰকাল বতৰটো গোটেই দিনটো কেনেকুৱা ফালি পোৱা গম পোৱা গৈছে। এয়া অলপ সময় পাছতে ৰ'দ পৰিছে আৰু কালাৰো চেঞ্জ হৈছে। এয়া দেখিছে অলপ পানীবোৰ কমি কমি আহি আছে আমৰ পৰা, একেবাৰে শুকাই যাব নালাগে, অকল পানী ভাৱখিনি গ'লেই হ'ব। আৰু ৰাতিলৈ এয়া দেখিছে মই আনিলোঁ 2 ঘণ্টাৰ পাছত, আনাটো দেখাব নোৱাৰিলোঁ। এয়া ৰাতি মই এতিয়া আচাৰ প্ৰস্তুতি চলাম। কেৰাহীখন ডাঙৰ কেৰাহীখন পাতি লৈছোঁ, ইয়াত দিছোঁ ক'লা মাষ্টাৰ চিট, মানে সৰিয়হ গুটি, আনফালে দিছোঁ বগা। ক'লাখিনি অলপ সৰহকৈ দিছোঁ, ক'লা সৰু গিলাচ এটাত, ছোৱালীজনী আগতে ইউজ কৰা গিলাচ এটাত সৰু গিলাচটোত ভৰ্তি, আৰু বগাটো আধা দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ গৰম কৰি মেলি, বেছি ভাজিব নালাগে, জাষ্ট 2 মিনিটমান ল' ফ্লেমত মানে গৰমাইছিলোঁ, তাৰপাছত ছাইড কৰি থৈছোঁ। আৰু বেলেগ এখন কেৰাহী লৈ এতিয়া বাকী যিখিনি মছলা দিম সেইখিনি প্ৰস্তুতি চলাম। আপোনালোকে বেলেগ কিনা মছলা মানে পাউডাৰ ইউজ কৰিব পাৰে, কিন্তু আজিকালি যিহেতু গম পাইছেই কেনেকুৱা ধৰণৰ হৈছে, বেলেগ ৰাষ্ট্ৰত মানে বেলেগ দেশত আমাৰ মছলাসমূহ বেন কৰিছে, চ' যিমান পাৰি ঘৰতে প্ৰস্তুত কৰি ব্যৱহাৰ কৰাটো বেছি ভাল বুলি ভাবোঁ। আৰু সেইকাৰণে কালাৰৰ ওপৰত ইমান গুৰুত্ব নিদি টেষ্টটো আৰু স্বাস্থ্যৰ ওপৰত বেছি গুৰুত্ব দিয়াটো বেছি ভাল বুলি মই নিজে বিশ্বাস কৰোঁ। এতিয়া কথা কৈ থাকোঁতে আপোনালোকক কি মছলা দিলোঁ ক'বলৈ পাহৰিয়ে গৈছোঁ। ইয়াত দিলোঁ মই ধনিয়া গুটি, লগতে দিছোঁ কালাজিৰা, আজৱাইন, জিৰা আৰু চফ কেইটামান দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ ভাজিম, লগতে দিছোঁ জলকীয়া 4টা শুকান জলকীয়া, আপোনালোকে ইচ্ছা কৰিলে বেছিও দিব পাৰে, অলপ জ্বলাটো হ'লে ভাল হয়। আৰু আপোনালোকে ইচ্ছা কৰিলে মেথিও এড কৰিব পাৰে, কিন্তু মোৰ ওচৰত মেথি নাই কাৰণে মই মেথি দিয়া নাই। অলপ সময় গৰম কৰাৰ পাছত ছাইড কৰিলোঁ, আৰু সেইখিনি খুন্দিম। এতিয়া এখন কেৰাহী গৰম হোৱাৰ পাছত তেল দিছোঁ, আপোনালোকে তেল এনেকুৱা পৰিমাণত ল'ব যাতে আচাৰখিনি ভালকৈ তেলত সোমায়, আৰু পাছত যদি তেল কমিও যায় তেতিয়াহ'লে দিবগৈ পাৰিব। আৰু যিখন কেৰাহীত, ডাঙৰ কেৰাহীত মই সৰিয়হখিনি অলপ গৰম কৰি থৈছিলোঁ, সেইখন কেৰাহীত গৰম তেলখিনি ঢালি দিম, আৰু তাৰপাছত যিখিনি আচাৰ খুন্দি থৈছিলোঁ, আচাৰ একেবাৰে গুড়ি কৰা নাই, অলপ ভাঙিছোঁহে মাত্ৰ, সেইখিনি গৰম তেলত দি দিম। আৰু এতিয়া বৰ ধুনীয়া চেণ্ট এটা আহিছে, দেখিছে মই দি দিছোঁ। মছলাখিনি তেলত ভালকৈ মিহলোৱাৰ পাছত এতিয়া যিখিনি আম আছিলে সেইখিনি এতিয়া তেলত দিম আৰু ভালকৈ মিলাই ল'ম।
যেহেতু মই ডলাখনত কাগজ পাৰি দিছিলোঁ সেইকাৰণে বৰ সাৱধানে উঠাবলগীয়া হৈছে আপোনালোকে যদি ডলা বা এনেকুৱা ধৰণৰ পাত্ৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে কাগজ ইউজ নকৰিলে ভাল কাগজখিনি নহ'লে যদি আচাৰত গুচি যায় বেয়া হ'ব সেইকাৰণে সাৱধানে আঁতৰাইছোঁ আৰু এতিয়া ভালকৈ মিহলাম আৰু এতিয়া দিছোঁ হালধি 2 চামুচ আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ৰেড চিলি পাউডাৰো দিব পাৰে বা অন্য পাউডাৰৰ যিখিনি মছলা সেইখিনিও দিব পাৰে আৰু এই ভিডিঅ'টো যিহেতু বিগিনাৰ্ছৰ কাৰণে বনাইছোঁ সেইকাৰণে অলপ দীঘলীয়া হৈছে তথাপি আপোনালোকে প্লিজ অনুগ্ৰহ কৰি চাব আৰু আপোনালোকক মৰমৰ ছাপোৰ্টৰ খুবেই প্ৰয়োজন চেনেলটো গ্ৰ' কৰিবৰ কাৰণে এয়া দেখিছে ভালকৈ মিহলাই লৈছোঁ আচাৰখিনি আৰু নিমখ হালধি আৰু এটা কথা নিমখ মই এক্সট্ৰা দিয়া নাই যিহেতু মই যেতিয়া তিয়াইছিলোঁ তেতিয়া যথেষ্ট নিমখ দিছিলোঁ আৰু সেইখিনি হৈ গৈছিলে আৰু মই এটা খায়ো চাইছিলোঁ যথেষ্ট ধুনীয়াকৈ নিমখ সোমাইছে সেইকাৰণে মই এক্সট্ৰা নিমখ দিয়া নাই আপোনালোকে নিমখ দিয়াৰ আগতে প্লিজ এবাৰ খাই চাব এতিয়া ধুনীয়াকৈ মিহলোৱাৰ পাছত এইখিনি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম মই গোটেই ৰাতিটো থৈ দিছিলোঁ আপোনালোকৰ যদি সময়ৰ অভাৱ তেতিয়াহ'লে 4-5 ঘণ্টামান থৈ দিব এটলিষ্ট ঠাণ্ডা হ'বলৈ দিব আৰু এয়া ৰাতিপুৱা দেখিছে মই চিচাৰ টেমা এটাত থৈছোঁ আপোনালোকে প্লাষ্টিকতো থ'ব পাৰে কিন্তু চিচাত থ'লে বেছি ভাল হয় সেইকাৰণে মই চিচাতে থৈছোঁ আৰু এয়া দেখিছে মই এনেকৈ ভৰাই দিছোঁ আৰু এই টেমাবোৰ মই মজুল অনা টেমাবোৰ থৈ দিওঁ এনেকৈ আকৌ পেলাইনো কিয় দিম সেইখিনিকে মই আচাৰ ভৰোৱাত ইউজ কৰোঁ আচাৰ ভৰোৱা হৈ গ'ল আৰু আপোনালোকে আগৰ পৰামৰ্শী আচাৰ বনোৱা ভিডিঅ'টো যদি চোৱা নাই তেন্তে প্লিজ চাব পাৰে আৰু আপোনালোকৰ মৰমৰ ছাপোৰ্টৰ খুবেই প্ৰয়োজন তেন্তে আজিলৈ আহোঁ বাই বাই